হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকেও ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যিহেতু 23 বৰ্ষৰ ভোটাৰ লিষ্ট ওলাই আহিছে, আপোনালোকৰ এপ্লাই কৰিছে যদি লিষ্টত নাম আহিছে নাই, মোবাইল নম্বৰৰ পৰা মাত্ৰ মোবাইল নম্বৰৰ পৰাই চেক কৰিব পাৰিব। কেনেকৈ কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নপৰিব আৰু ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব। আপোনালোকে আপোনালোকৰ গুগল ব্ৰাউজাৰটো ওপেন কৰি তাত ছাৰ্চ কৰিব NBSP বুলি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে তাত ক্লিক কৰি ল'ব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰাইট ছাইড চাব পাব, ক্লিক হেয়াৰ তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা ছাইড খোল খাব, অলপ তললৈ স্ক্ৰল কৰিব, আপোনালোকে চাব পাৰিছে ৰাইট ছাইডত বিজিত ECI ৱেবছাইট আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব, ভোটাৰ পৰ্ট্ৰেটটো লোডিং হ'ব। ছাইডটো লোডিং হ'ল, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব। স্ক্ৰল কৰি এইটো ৰাইট ছাইডত পাঁচটা অপশ্যন যাব পাৰিব, তাৰ ছেকেণ্ডটো চাৰ্চ নেম ইন ইয়ৰ ভোটাৰ লিষ্ট, তাত ক্লিক কৰিব। ছেকেণ্ডটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ আৰু এটা ছাইট আহিব, আপোনালোকে চাব পাৰিছে ইয়াত ইলেক্ট্ৰেল চাৰ্চ ECI গভ ইন আছে যে তাত ক্লিক কৰি দিব, ব্লু কালাৰ অহাটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত চাৰ্চ বাই নে ডিটেইলছ মানে ফিল আপ কৰোঁতে যি যি ডিটেইলছ আছে তাৰপৰা ওলাব পাৰিব। EPIC মানে আপোনালোকৰ ধৰক EPIC মানে JSP ভোটাৰ আই ডি থাকে সেইটো নম্বৰটো নাই, সেইবাবে মই কৈছিলোঁ মোবাইল নম্বৰৰ পৰা মোবাইল নম্বৰটো সেইবাবে ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব, যাৰ যোনটো এইটো কৰি ল'ব, আমাৰ আছামটো কৰি ল'ম, আপোনালোকে যোনটো এইটো কৰি ল'ব। তাৰপিছত লেংগুৱেজটো ইংলিছে ৰাখি ল'ম, আছামিজ বাংলাটো নকৰোঁ বাৰু, আছাম ইংলিছটো ৰাখি ল'ম। আপোনালোকে যদি বেলেগ কৰিব মন আছে আছামিজ বাংলাটো কৰি ল'ব। তাৰপিছত আপোনালোকে মোবাইল নম্বৰটো এড কৰি দিব, মানে এপ্লাই কৰোঁতে যোন মোবাইল নম্বৰটো দিছিলে। তাৰপিছত আপোনালোকে চেণ্ড OTP আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা OTP আহিব, অলপ ৱেইট কৰিব, OTPটো আহিলে OTPটো বহাই লওঁ। আপোনালোকে ইয়াত তলত OTP বহাই দিব, বহুত সময় আছে, এবাৰ OTPটো নাহে, এবাৰ নাহিলে নেক্সটবাৰত আহিব, আপোনালোকে অলপ ৱেইট কৰিব, বহুত সময়ত এবাৰত OTPটো নাহে, OTPটো বহাই ল'ম। OTP বহাই কেপচা দিব লাগে, তলত কেপচা আছে, কেপচাটো ভালদৰে বহাই ল'ব। মই বহাই লওঁ কেপচাৰটো, কেপচাৰটো স্মেলটাৰটো ভালদৰে চাব আৰু ক্লিয়াৰ নামাৰিব, চাৰ্চত ক্লিক কৰিব। ক্লিয়াৰ মাৰিলে সম্পূৰ্ণৰূপে ডিটেইলকেইটা কাটি যাব, কৰাৰ লগে লগে আৰু আপোনালোকৰ সন্মুখত লিষ্টখন ওলাই চাব পাৰে। আপোনালোকে এনেকৈ আপোনাৰ ভোটৰ লিষ্টটো চেক কৰি ল'ব পাৰে। তললৈ অলপ স্ক্ৰল কৰিব, চাইডত চাব পাৰিব ভিউ ডিটেইল বুলি আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আকৌ লিষ্টখন ওলাব, মানে আপোনালোকে PDF ডাউনলোড কৰিবলৈ আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি যাব, আপোনালোকৰ ভোটাৰ ইনফৰ্মেশ্যন আছে যে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ PDF ডাউনলোড হ'ব, ডাউনলোড এগেনত ক্লিক কৰি ডাউনলোড হৈ যাব PDFটো। পুনৰ আকৌ কৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। চাওক আপোনালোকৰ ওচৰত PDFটো ডাউনলোড আহি গ'ল। এনেকৈ আপোনাৰ ভোটাৰ লিষ্টৰ PDFখন ডাউনলোড কৰি ল'ব পাৰে। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ, ধন্যবাদ।